चैनल स्टे हैप्पी विद प्रियांशी पुनर बार आपनलोक सकलके मय मोर चैनल स्वागतम जनाइसो आरो आजि मय आपनलोकर सम्मुखत मय मोर वन पीस ड्रेसेस कलेक्शन शेयर करबो बिचारिसो आशा करो आपनलोके ভাল পাবো গটিকে বলক ভিডিওটো আৰম্ভ কৰো প্ৰথম ড্ৰেছটো হৈছে এইটো এটো ওয়ান পিস হয় কিন্তু পিন্ধিলে এটো টু পিস যেন লাগে স্কার্ট টপ যেন লাগে এইটো সাবো পারে খুব বেশি ধুনিয়া আৰু এইটো মই কিনিছিলোঁ দাহিৰ পৰা সৰোজিনী নগৰৰ পৰা এইটো আৰু তাতে এটো দাম বেছি পৰা নাছিলে এইটো 1000 লৈছিলে কিন্তু ইয়াতে এটো দাম বহুত হ'ব যদি মই এনেকুৱা ড্ৰেছৰ লিংক কিবা অনলাইন শ্বপিং এপত পাওঁ মই দিবলৈ চেষ্টা কৰিম এইটো ড্ৰেছটো হৈছে এইটো এইটো ৰেড কালাৰৰ এইটো খুব বেছি লঙো নহয় খুব বেছি শ্বৰ্টো নহয় মিডিয়াম আৰু তলফালখিনি এনেদৰে ফালা আছে মই পিন্ধি দেখুৱাম বাৰু আটাইকেইটা ড্ৰেছ এইটো আৰু এইটো পিন্ধিলে খুব বেছি ধুনীয়া লাগে এইটো মই দিল্লীৰ পৰাই কিনিছিলোঁ এইটো 2000 পৰিছিলে যদি মই এনেকুৱা ড্ৰেছৰ লিংক পাওঁ ক'ৰবাত মই দিবলৈ চেষ্টা কৰিম এইটো নেক্সট ড্ৰেছটো হৈছে এইটো এইটো খুব চিম্পল এইটো খুব চিম্পল এইটো কিন্তু এইটো পিন্ধিলে খুব বেছি আৰাম লাগে আৰু এইটোৰ দাম লৈছিলে 700 এইটো নেক্সট ড্ৰেছটো হৈছে এইটো ব্লেকট এইটো লং গাউন নৰ নিচিনা কিন্তু গাউন নহয় আৰু এইটো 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 মই অনলাইন কিনিছিলোঁ আৰু এইটো মই মোৰ ফাৰ্ষ্ট ইন্ট্ৰডাকশ্যন ভিডিঅ'ত পিন্ধিছিলোঁ ব্লেক কালাৰটো মই খুব বেছি ভাল পাওঁ আৰু এইটো ড্ৰেছ এইটো মই অনলাইন 650ত কিনিছিলোঁ 650ত কিনিছিলোঁ কে শেষত আৰু মোৰ আটাইতকৈ প্ৰিয় ড্ৰেছটো হৈছে এইটো এইটো এটা বাৰ্বি ড্ৰেছ হয় আৰু এইটো মোৰ খুব বেছি প্ৰিয় এইটো একচুৱেলি গাউন হয় কিন্তু মই ড্ৰেছ বুলিয়ে কৈছোঁ আৰু এইটো মই ক্লাছ 9 কিনা আৰু এইটো মোৰ আচলতে টাইট হৈছিলে মাজতে একদম পিন্ধিব পৰা নাছিলোঁ কিন্তু এতিয়া মই পিন্ধিব পৰা হৈছোঁ খুব বেছি প্ৰিয় আৰু এইটো মই ফেঞ্চি বজাৰৰ পৰা কিনিছিলোঁ সোহমৰ পৰা তেতিয়াৰ দিনতে মই 2015 কিনিছিলোঁ এইটো যেতিয়া মই ক্লাছ 9 আছিলোঁ তেতিয়া এইটোৰ দাম লৈছিলে 4000 এতিয়া চাগে দাম বাঢ়িব আৰু এইটো বিয়াই চিয়াই পিন্ধিবলৈ খুব বেছি ধুনীয়া লাগে অলৰেডি মই সেইটো য়েল্ল' ড্ৰেছটোত ক'লোৱে যে এইটো লাষ্ট ড্ৰেছ বুলি কিন্তু মই যিটো পিন্ধি আছোঁ সেইটোৰ বিষয়ে মই ক'বলৈ পাহৰি গ'লোঁ এইটো হৈছে অবজলো ব্ৰেণ্ডৰ এটা ড্ৰেছ আৰু এইটো মই ফ্লিপকাৰ্টৰ পৰা কিনিছিলোঁ 1050 আৰু এই ড্ৰেছটো দেখাত ভেলভেট টাইপ এয়া আপুনি চাব পাৰে সেইখিনি ভেলভেট হয় খুব গৰম যেন ভাবে মানুহে দূৰৰ পৰা কিন্তু ভিতৰখন আচলতে খুব বেছি কমফৰ্টেবল পিন্ধি খুব ভাল লাগে আপোনালোকে যদি বিচাৰে কিনিব পাৰে মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম আৰু এয়াই আছিলে মোৰ ওৱান পিচ ড্ৰেছেছ কালেকশ্যন যদি আপোনালোকে ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গতিকে পুনৰ লগ পাম অহা বুধবাৰে বেলেগ এটা ভিডিঅ'ত আজিলৈ বাই।